Hello friends, welcome to my channel. কি খবৰ সকলোৰে কেনে আছে সকলোৱে জনাব কমেন্ট সেকশনত তেতিয়া হলে ফ্রেন্ডস ভিডিওটো হেকলকে চাই থাকিব এতিয়া বলা রেডি একদম রেডি সরি মন্দির গই পামে আর বেশি নাই এইখিনিতে রাস্তা অল বেয়া আছে বাকি রাস্তা ধুনিয়া এখানে অল বেয়া এফালে নবনীতাও ভিডিও করে করে আহিছে ফিরাজ আর আমার ভাইটিয়ে গাড়ি চলাই আছে বলক বহুতে আহি পাইছে ন খোবেশ্বরী মন্দিরত মন্দির আহি পালো এইফালে খেল চলি আছে আমার গাঁরে লড়া হয়তো আমার এইখিনিরে হয় লোকাল লড়া আর খোবেশ্বরী মন্দিরটা ভালদরে দেখুয়াম আহি পাইছোহে চাই থাকক ভিডিওটো শেষলৈকে আমি সেৱা কৰিলোঁ এতিয়া আমি বজাৰলৈ যাম ইয়াতে অলপ চাৰিওফালে ঘূৰিম আৰু ইয়াতে মাগৰ দমাহিত তিনিদিন বহুত ডাঙৰ মেলা হয় বহুতে আহেও আমাৰ এই অঞ্চলটোৰ বহু লোক ইয়াতে আহে আপোনালোকেও আহিব পাৰে এইবাৰ হয়নে নহয় মই ভালকৈ নাজানো আপোনালোকে জনাবচোন হ'বনে নহ'ব যদি হয় ময়ো নিশ্চয় আহিমেই এতিয়া আপোনালোকক মই চাৰিওফালে অলপ দেখুৱাবলৈ চেষ্টা কৰিম আমি নদীর পাৰত এইফালে দলং বনাই আছে নতুনকৈ প্ৰায় হৈছে দলংখন প্ৰায় দুই বছৰৰ মূৰত প্ৰায় নহয় দুই বছৰৰ মূৰত আহিছোঁ বিৰাট ভাল লাগিছে আমি আহোঁৱে ইয়াতে বছৰে বছৰে যেতিয়া মাগৰ দমাহিত ইয়াতে এক দুই তিনি তাৰিখে ইমান ডাঙৰ মেলা হয় কিন্তু এইবাৰ আছোঁ কিন্তু হয়নে নহয় না হয়নে নহয় সেইটো গম পোৱা নাই অঁ জনাবচোন আপোনালোকে গম পাইছে যদি নদীৰ পাৰত আহি ইয়াতে ধুনীয়াকৈ পিকনিক খাব পাৰে এটা দিন পাৰ কৰিব পাৰে ইয়াতে আহি বহুত ধুনীয়া ঠাই
আমি আহিছো আজি ন নবনীতা দলংখন নহতে কেনে কি অহা জগা হৈছে মানে বাহৰ দলং এখন আছে আমিও ইয়াতে কিছু সময় পার কৰো এতিয়া ফটো উঠাৰ কাৰণেও বহুত ধুনিয়া ঠাই আৰু আমি উঠিছো আমি উঠিছো মন সান্তনা 1 বুলি আছো ইনষ্টাগ্ৰামত ফটো বিলাক দেখিব আৰু তোমাৰ কি আছে নবনীতা 322 জেকেট লমা ভন্টি সিকিম সিকিম ভন্টি সিকিম গৈ আছে সেইকাৰণে জেকেট চাই আছে ধুনীয়া লাগিছে ফ্ৰেণ্ডছ বজাৰত আহিছো নবনীতাই কিবা কিবি লৈ আছে আমাৰ ইয়াৰে হয় ভিডিঅ' চাই থাকে আমাৰ ভাল লাগিল লগ পাই নবনীতা আৰু ধীৰজৰ কাপোৰলা হৈ গ'ল বোলা এতিয়া চব্জি বজাৰলৈ যাওঁ হেল্ল' ফ্ৰেণ্ডছ বজাৰৰ পৰা আহিলো বজাৰৰ পৰা আহিয়ে দৌৰা দৌৰিকে ভাত পানী বনালো ভাত পানী মানে মই মাংস বনালো আৰু ভণ্টিয়ে ভাত চব্জি বনাই ৰাখিছে দেখুৱাইছো লোকেল কুকুৰা মাংস বনাইছো নাজানো কেনেকুৱা হৈছে এতিয়া দিম আৰু অলপ দেৰিকৈ খাবলৈ ইতিমধ্যে বহুত দেৰি হৈছে 2টা বাজি গ'লে কিন্তু এতিয়া নাখায় বোলে বজাৰতো পৰঠা খাই আহিলে সেইকাৰণে অলপ দেৰিকে ভাত খাম ভাবিলো অকণমান ভিডিঅ' কৰোঁ আৰু আপোনালোককো দেখুৱাই দিওঁ লোকেল কুকুৰা মাংসৰ কালাৰ কেনেকুৱা হৈছে কালাৰটো দেখি হয়তো নিশ্চয় ধৰিব পাৰিব টেঙা খাবলৈ আহিছো ভাত পানী খাই আৰু বাৰু দেখাইছো কেনেকে সূৰ্যটো মোৰ মুখতে পৰিছে এইপিনে আমাৰ টেঙা খাব নোৱাৰা মানুহ এইপিনে বাই টেঙা কাটি আছে আৰু বাৰ মুখখন অৰিজিনেলি নাহিল আহিব নোখোজনা ভিডিঅ'ত আৰু এয়া টেঙাৰ পাৰ্টি চলিব জলপাই টেঙা পিটিকা আৰু বগৰীৰ গুড়া আছে বগৰীৰ গুড়া পথাৰৰ মাজত
জলফাই টেঙা পকা জলফাই টেঙা বগরীর গুড়া ধুনিয়া কেঁচা জলকীয়া পথারের মাজত তার কাজ ইবার পানি পড়ছে ভিডিও চাই আর আমার নিচিনা খাও বলি আমার নিচিনা খাও টেঙা কেউ ঘর না খাব পথার খাব এনে রোদ বহি আর কলপাতত আর অকলে না খাব সবকে দি খাব নহলে পেট ফুলি যাব রাতের ভিতরতে টেঙা যিমানে ভগাই খায় সিমানে টেস্টি লাগে মানে জলপি ভয় লাগে বিখ্যাত টেঙা খাইছ মজা কোনদি কেনে খাওয়া টেস্টি একদম মোটর জীবার পানি পরিয়ে আছে আপনালকে হোক এনে পথারত বহিম এনেকুৱা মজা কত নাপায় পৃথিবীৰ কোনো ঠাইত নাপায় যিসকলে টেঙা ভাল পায় পথাৰৰ মাজত বহি এনেকে আৰু আঙুলি চেলেকি আঙুলি চেলেকি এনেকে ফ্ৰেণ্ডছ টেঙা খোৱা হৈ গ'ল এতিয়া আমি ঘৰলৈ যাওঁ আৰু ঠাণ্ডা লাগিব লৈছে কাৰণ ৰ'দটো গ'ল ভাবিছো আজি এই ভিডিওটো ইমানতে শেষ কৰো বুলি আৰু এটা ধামাকেদাৰ ভিডিও আহিব খুব সোনকালে তেতিয়া হলে যদি ভিডিওটো চাই ভাল লাগিলে কি কি কৰিব লাগে জানে নহয় আপোনালোকে কব নালাগে সাগে লাইক কমেন্ট শেয়াৰ আৰু যি হকলে নতুন ভিডিও হ্যাঁ নতুন কৈ চাই আছে সাবস্ক্রাইব কৰিব আৰু মাহিটো কৰিব বুলি কোৱা মাহিটো সাবস্ক্রাইব কৰি দিব দিও আৰু ভিডিওটো শেষলৈকে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ বাই লাভ ইউ অল